এখন ঘৰত দুজনকৈ যুৱক, এজনৰ ভৰিত শিকলি, ধন ঘটাৰ বয়সত দুভৰিত শিকলি পিন্ধি ঘৰতে আবদ্ধ যুৱকজন। ভৰিত শিকলি লগোৱা অৱস্থাতেই যাৱতীয় সকলো কাম কৰে যুৱকজনে। এওঁৰ ভৰিত শিকলি, ভাতৃৰ ভৰিত শিকলি নাই, পিছে দুয়েই মানসিকভাৱে বিকাৰগ্ৰস্ত। পিতৃভাতৃক চোৱা চিতা কৰাৰ বয়সত এতিয়া দুয়ো হৈ পৰিছে পিতৃ মাতৃৰ বাবে চিন্তাৰ কাৰণ। ঘৰতে আবদ্ধ হৈ পৰিছে দুয়ো। ইফালে অভাৱে জুৰুলা কৰা ঘৰখনত দুয়োকে চিকিৎসা কৰিবলৈ নাই পৰ্যাপ্ত ধন। মৈৰাবাৰীৰ হাতীমৰীয়াৰ এই পৰিয়ালটোৰ বিননী শুনিব কোনে? ঘৰৰ একমাত্ৰ উপাৰ্জনকাৰী অৰ্থাৎ দুই যুৱকৰ পিতৃ আব্দুল জব্বাৰে বিচাৰিছে কিছু আৰ্থিক সহায়। কোনো হৃদয়বান লোকে যদি এই দুৰ্ভগীয়া পৰিয়ালটোক সহায়ৰ হাত আগবঢ়াব বিচাৰে, তেনেহ'লে 7695864368 এই মোবাইল নম্বৰত যোগাযোগ কৰি আৰ্থিক সহায় আগবঢ়াব পাৰিব, অথবা পাঞ্জাব নেশ্যনেল বেংকৰ একাউণ্ট নম্বৰ 0033010573647 এই একাউণ্টৰ জৰিয়তেও আৰ্থিক সহায় আগবঢ়াব পাৰিব এই দুৰ্ভগীয়া পৰিয়ালটোক। ওচৰত মই সহায় চাই আছোঁ। আমাৰ দুটা ল'ৰা পাগল হৈ গ'ল, ইহঁতক আৰু নিজৰ জানটো একদম কমজুৰি হৈ গৈছে, কাম বন কৰিব নোৱাৰোঁ, বেমাৰত পৰি আছোঁ। সেইটো কাৰণে অসমৰ মুখ্যমন্ত্ৰীৰ ওচৰত হেমন্ত শৰ্মাক সহায় বিচাৰিছোঁ। তিনিজন দুইজন ফাগলা, জাকিৰ হুছেইন, জিয়াবুৰ ৰহমান। ফাগলা আমি যে আসামের মুখ্যমন্ত্রী সহায় চাইছি, যে ইয়াতে জিলা ফুরির বাবুলের টেন চাইছি, এই শাহিমের টেন চাইছি, এমরানের টেন চাইছি, ইন্দা এই ফুতুলের টেন চাইছি, কেউই আমার সহায় দিছে না। এই ২০-২৫ বছরের মধ্যে কেউই সহায় দিছে না। হন আমার মৈরাবাড়ির আজাহার আলমর রিপোর্ট, খবর লাইভ।